হাতত ফুটাকৰি এটাও নাই। আপুনিও বাৰু ফুটাকৰিটো ফকৰা যোজনা বুলিয়ে মানি লৈছিল নেকি? হাতত নথকা ফুটাকৰিটো আছে বাস্তৱিকতাই। আপুনি দেখা পাইছেনে ফুটাকৰি? আমি সৰুৰে পৰা বহু ফকৰা যোজনা পিতৃ মাতৃৰ তথা আত্মীয়ৰ মুখত শুনি আহিছোঁ, যিবোৰ ফকৰা যোজনাৰ আঁৰত থাকে একো একোটা তত্ত্বগধুৰ কথা। এনেদৰে বহু বাক্য অসমীয়া সমাজখনত পূৰ্বৰে পৰা চলি আহিছে। বিশেষকৈ আমাৰ সমাজত কোনো লোকৰ অভাৱে দেখা দিলে বা কোনো লোকে ধনৰ কথা কিবা সুধিলেই সাধাৰণতে এটা বিশেষ বাক্য অসমীয়া মানুহৰ মুখত শুনিবলৈ পোৱা যায়। সেই বিশেষ বাক্যটোৰ দ্বাৰাই সেই বিশেষ ব্যক্তিগৰাকীয়ে ব্যক্ত কৰে তেওঁৰ আৰ্থিক দৈন্যতাৰ কথা। সেই বিশেষ বাক্যটোত উল্লেখ থকা এটা বিশেষ শব্দ শেহতীয়াকৈ বিশেষভাৱে চৰ্চিত হৈছে। সৰুৰে পৰা আমি শুনি অহা তথা বৰ্তমান সময়ত বহুলোকৰ মুখত শুনা সেই বিশেষ বাক্যটো হৈছে মোৰ হাতত এটা ফুটা কৰিও নাই। এই বিশেষ বাক্যটো আমি সৰুৰে পৰাই শুনি আহিছোঁ, কিন্তু আপুনি মই কোনোদিনেই ভবাই নাছিলোঁ আচলতে ফুটা কৰি বুলিও কিবা বিশেষ মুদ্ৰা আছে নেকি বুলি। আমি সৰুৰে পৰা শুনি অহা এই বিশেষ বাক্যটোত উল্লেখ থকা ফুটা কৰিটো কেনেকুৱা আপুনি বাৰু জানেনে? যদি আপুনি আজিলৈকে এই ফুটা কৰিটো দেখা নাই, তেন্তে আজি আমি আপোনাক দেখুৱাম সেই বিশেষ ফুটা কৰিটো। প্ৰথমে চাওক এই বিশেষ ফটোখন। দৃশ্যত দেখিবলৈ পাইছে এটা ফুটা থকা কৰি। এই ফুটা থকা কৰিটোৱেই হৈছে আপুনি মই অতদিনে শুনি অহা ফুটা কৰি। শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ফুটা কৰিৰ বিশেষ ফটো, যি ফটো দেখি সকলোৱে কৈছে আমি সৰুৰে পৰা শুনি অহা ফুটা কৰি এয়াই। আপুনি বাৰু ইয়াৰ পূৰ্বে দেখা পাইছিল নেকি ফুটা কৰি? বিলুপ্ত হৈ পৰা এই ফুটা কৰি কোনো লোকৰ ঘৰত এতিয়াও আছেনে? যদি আপোনালোকৰ ঘৰতো ফুটা কৰি আছে, তেন্তে কমেণ্ট যোগে আপুনি জনাবলৈ নাপাহৰিব। অৱশ্যে ফুটা কৰিৰো আছে মতানৈক্য, কৰিত ফুটা নহ'লে হেনো কৰিও হৈ পৰে মূল্যহীন। নিউজ ডেস্ক ৰিপৰ্ট কাৰেণ্ট ৰেণ্ড আছাম।